দৃষ্টি মানে কি ভিজন অফ লাইফ জীৱনৰ দৃষ্টি মানে হৈছে লক্ষ্যত উপনীত হোৱাৰ প্ৰচেষ্টা ক'ত কিয় বা কেনেকৈ প্ৰশ্নবোধক শব্দবোৰ দৃষ্টিয়ে মূল্যায়ন কৰে মানুহে সুস্থভাৱে জীৱন যাপন কৰাৰ সপোন দেখিয়ে জীৱনটোক আগুৱাই লৈ যায় তাৰ মাজত অন্তৰ্নিহিত অন্তৰ্দৃষ্টি আৰু ধাৰণাই জীৱনৰ প্ৰতি থকা মানুহৰ দৃষ্টি স্থিৰ কৰি তোলে আৰু এই স্পৃহাই মানুহক জীয়াই থাকিবলৈ প্ৰেৰণা যোগায় মানুহৰ মনটো অনুসন্ধিৎসু তথা মানুহ চিন্তাশীল ব্যক্তি ভাল বেয়া মানুহে বিচাৰ কৰিব পাৰে তথাপি প্ৰত্যেক মানুহৰ জীৱনৰ দৃষ্টি বেলেগ বেলেগো হ'ব পাৰে জীৱনৰ দৃষ্টিৰ বাবে মানুহ আনজনতকৈ পৃথক হয় জীৱনৰ দৃষ্টিয়ে মানুহক অতীত বৰ্তমান আৰু ভৱিষ্যত সম্পৰ্কে সুস্থিৰ চিন্তা কৰাত বৰঙণি যোগায় জীৱনৰ দৃষ্টিয়ে মানুহক লক্ষ্য প্ৰাপ্তিত নিৰ্দেশ দিয়ে জীৱনৰ দৃষ্টি পৰিৱৰ্তনো হ'ব পাৰে জীৱনৰ দৃষ্টি সুস্থিৰ হ'লে লক্ষ্য প্ৰাপ্তি সহজ হয় জীৱনৰ দৃষ্টিৰ ফলতে ব্যক্তিৰ লক্ষ্য ইচ্ছাকাংক্ষা আদি সফল ৰূপায়ণত সহায়ক হয় আৰু প্ৰণালীবদ্ধ জীৱন কৌশল প্ৰয়োগত অৰিহণা যোগায় উদাহৰণস্বৰূপে মোৰ জীৱনৰ লক্ষ্য শিক্ষক হোৱা গতিকে শিক্ষক হ'বলৈ যিখিনি একাগ্ৰতা আৰু সাধনাৰ প্ৰয়োজন সেয়া জীৱনৰ দৃষ্টিয়ে মূল্যবোধ প্ৰদান কৰে অৰ্থাৎ মই শিক্ষক কিয় হ'ম বা শিক্ষক হ'বলৈ কি কৰিব লাগিব এই দিশৰ উপলব্ধি কৰাই জীৱনৰ দৃষ্টিয়ে নেক্সট আহিছোঁ আমি জীৱনৰ লক্ষ্য মানে কি নেক্সট আহিছোঁ আমি জীৱনৰ লক্ষ্য জীৱনৰ লক্ষ্য হৈছে ব্যক্তিৰ চৰম আশাবাদ জীৱনৰ লক্ষ্য বুলিলে এনে কিছুমান সুসংগঠিত কাৰ্যৰ সংমিশ্ৰণক বুজায় যাৰ দ্বাৰা মানুহে নিৰ্দিষ্ট উদ্দেশ্যত উপনীত হ'ব পাৰে লক্ষ্য অবিহনে কোনো ক্ৰিয়াৰে সমাপ্তি লাভ কৰিব নোৱাৰি লক্ষ্য অবিহনে জীৱনৰ প্ৰতি থকা দৃষ্টিৰ সফল পৰিণাম আশা কৰিব নোৱাৰি জীৱনৰ লক্ষ্যৰ লগত আকাংক্ষা জড়িত হৈ আছে এই আকাংক্ষাৰ বাবে ব্যক্তিয়ে মনত দৃঢ়তা আৰু প্ৰেৰণা লৈ জীৱনৰ উন্নতিৰ মূল মন্ত্ৰ গায় জীৱনৰ লক্ষ্য বুকুত বান্ধিয়ে জীৱনটো কঢ়িয়াই লৈ ফুৰে লক্ষ্যই মানুহক সঠিক দিশেৰে আগবঢ়াই নি উদ্দেশ্যমূলক কামত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত অভিজ্ঞতাৰ সঞ্চাৰ কৰে নেক্সট আহিছোঁ আমি জীৱনৰ দৃষ্টি আৰু লক্ষ্যৰ মাজত পাৰ্থক্য কি এক নম্বৰ জীৱনৰ দৃষ্টিয়ে মানুহৰ মনোভাৱ ব্যক্ত কৰে আনহাতে লক্ষ্যই মানুহক সঠিক দিশেৰে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত অভিজ্ঞতাৰ সঞ্চাৰ কৰে নেক্সট জীৱনৰ দৃষ্টি পৰিৱৰ্তন হ'ব পাৰে কিন্তু জীৱনৰ লক্ষ্য সদায় স্থিৰ জীৱনৰ দৃষ্টি অবিহনে লক্ষ্য প্ৰাপ্তি সহজ নহয় অন্যহাতে জীৱনৰ লক্ষ্য অনুযায়ী দৃষ্টি বেলেগ বেলেগ হ'ব পাৰে নেক্সট জীৱনৰ দৃষ্টি অন্তৰ্দৃষ্টি তথা আত্ম উপলব্ধিৰ লগত জড়িত অন্যহাতে জীৱনৰ লক্ষ্য ইচ্ছাকাংক্ষাৰ লগত জড়িত